নমস্কাৰ আপুনি চাই আছে দ্ৰুত সংবাদ মই জয়ন্ত মাধৱ কুস্বামী পশ্চিম কাৰ্বি আংলং জিলাৰ মেঘালয় সীমান্তৱৰ্তী অঞ্চলত উত্তেজনা তাপাত অঞ্চলত উত্তেজনা অঞ্চলটোত থকা অসম আৰক্ষীৰ পহৰা চকী জ্বলাই দিলে খাচী দুৰ্বৃত্তই মহানগৰীত অব্যাহত চিলনী চোৰাৰ সন্ত্ৰাস প্ৰাতৰ ভ্ৰমণলৈ অহা বয়োজ্যেষ্ঠ মহিলাৰ ডিঙিত চেইন কাঢ়ি নিলে বাইকত অহা দুৰ্বৃত্তই খ্ৰীষ্টিয়ান বস্তিৰ অমৰাৱতী পথত এই ঘটনা মহানগৰ আৰক্ষীৰ জালত চিলনী চোৰৰ গেং আৰক্ষীৰ জালত মহিলাসহ পাঁচটা চিলনী চোৰ ধৃত ৰূপাবালী দীপক বৰ্মন ৰাহুল সূত্ৰধৰ নিশা বৰ্মন ৰাহুল দাস চিলনী চোৰৰ গেঙত মাতৃ পুত্ৰ তামোলপুৰৰ দোকান মুকলি বজাৰ ডাউন টাউনত জড়িত আছিল গেংটোৰ দুই সদস্য ৰূপম আৰু ৰাহুল ৰাজ্যত ধুমুহা বৰষুণৰ সম্ভাৱনা জাতিংগা হাৰাংগা যাও ৰাষ্ট্ৰীয় ঘাইপথৰ গধুৰ যান বাহন চলাচলত বাধা নিশা 8 বজাৰ পৰা বাণিজ্যিক বাহন চলাচলত বাধা কামৰূপ মহানগৰ জিলাত ড্ৰাই ডে ঘোষণা 5 মে'ৰ সন্ধিয়া 5 বজাৰ পৰা বন্ধ থাকিব খুৰাৰ বিপণী 7 মে'ৰ সন্ধিয়া 5 বজালৈ বাহাল থাকিব এই নিৰ্দেশনা লামডিং ৰেল ষ্টেচনত দুজন পৰিমাণৰ হেৰইন জব্দ ৰেল সুৰক্ষা বাহিনী আৰু চি আই ডিৰ যৌথ অভিযানত জব্দ হেৰইন 32টা চাবোনৰ বাকচত জব্দ হেৰইনখিনিৰ ওজন দাম 72 লাখ টকা ৰহাত পুনৰ সংঘটিত গৰু চুৰিৰ ঘটনা ৰহাৰ নিকটৱৰ্তী কটকগুৰিৰ দুটা পৰিয়ালৰ গোহালিৰ পৰা চোৰে চুৰি কৰিলে 4টা গৰু তীৰ খেলৰ বিৰুদ্ধে কঠোৰ সামগ্ৰী আৰক্ষী আৰক্ষীৰ জালত তীৰ বিক্ৰেতা তীৰ বহৎ দুৰ্ঘটনা ইটাভৰ্তি বাহনৰ খুন্দাত থিতাতে নিহত কণমানী ছাত্ৰী নিহত ছাত্ৰীগৰাকীৰ নাম নিকিতা শইকীয়া সোণাৰীত নিষিদ্ধ ঘোষিত আলফা স্বাধীনক অৰ্থ যোগান ধৰাৰ অভিযোগত 3জন লিংকমেনক আটক অৰুণাচলৰ কানুবাৰীৰ পৰা আছাম ৰাইফলছে 3 জনকে আটক কৰি সোণাৰী আৰক্ষীক চমজাই দিয়ে গুৱাহাটী মহানগৰীৰ বশিষ্ঠত ব্যৱসায়িক প্ৰতিষ্ঠানত চুৰিকাণ্ড বশিষ্ঠ আৰক্ষী থানাৰ সন্মুখতে চোৰৰ চাফাই অভিযান ঘটনাত আৰক্ষীৰ গাড়ী চালক জড়িত থকাৰ অভিযোগ চালকজনৰ সৈতে সংঘাতত লিপ্ত হৈছিল ভুক্তভোগী ব্যৱসায়ী গকুল ডেকা বেদখলকাৰীৰ কবলত উত্তৰ গুৱাহাটীৰ মোমাইকটা গড় ঐতিহাসিক শৰাইঘাট ৰণৰ স্মৃতি বিজড়িত মোমাইকটা গড়টো দখল কৰিছে বহু সন্দেহযুক্ত পৰিয়ালে ৰহাত বন কৰা কিশোৰৰ ৰহস্যজনক আত্মহননৰ ঘটনাক লৈ চাঞ্চল্য মৃত কিশোৰজন ৰাহুল ৰম্পী ৰহাৰ গড়মাৰীৰ জয়ন্ত বৰুৱা নামৰ লোকজনৰ ঘৰত প্ৰায় 8 বছৰ ধৰি আছিল ৰাহুল ৰম্পী হুজাইত ডাম্পাৰৰ সন্ত্ৰাস হুজাই জিলা প্ৰশাসনৰ নীতি নিয়মলৈ বুঢ়া আঙুলি ডাম্পাৰ মালিক আৰু চালকৰ প্ৰশাসনে জাৰি কৰা 144 ধাৰাকো কেৰেপ নকৰে ডাম্পাৰ চালক আৰু মালিকে হাজোত ৰাইজৰ ৰোষত ৰঙালাও চোৰ কৃষক ৰাইজে হাতেলোতে কৰায়ত্ত কৰিলে চোৰ মিণ্টুক ধৃত চোৰটোৰ কব্জাৰ পৰা উদ্ধাৰ কৰা হৈছে 9টা চুৰি হোৱা ৰঙালাও নুমলীগড়ৰ গৃহস্থ থকাৰ সুযোগ লৈ চোৰৰ লুটপাত চোৰে লুটি নিলে সোণৰ গহনা লেপটপ আৰু নগদ ধন নুমলীগড় তিনিআলিত এই ঘটনা আলফাত যোগদান কৰিবলৈ যাওঁতে নাগালেণ্ডৰ মনত আছাম ৰাইফলছৰ হাতত আটক গোলাঘাটৰ যুৱক আছাম ৰাইফলছৰ হাতত আটক হোৱা যুৱকজন গোলাঘাটৰ মেৰাপানীৰ উদয়পুৰৰ মুনীন্দ্ৰ দাস বঙাইগাঁৱত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ বিজেপি মিত্ৰজোঁটৰ উদ্যোগত অনুষ্ঠিত হয় বিজয় সংকল্প যাত্ৰা কাৰ্যসূচী অগপৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰীৰ দিনে নিশাই মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ শনিবাৰে মুখ্যমন্ত্ৰীৰ 5খনকৈ নিৰ্বাচনী সভা ফণীভূষণ চৌধুৰীৰ হৈ বঙাইগাঁৱত চলালে প্ৰচাৰ দেওবাৰে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ সামৰণি বিয়লি 5 বজাৰ লগে লগে সামৰণি পৰিব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে চূড়ান্ত পৰ্যায়ত ৰাজনৈতিক ৰথী মহাৰথীৰ প্ৰচাৰ অভিযান মঙলবাৰে দেশত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অসমৰ 4টা সমষ্টিৰ লগতে দেশৰ 94টা সমষ্টিত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বাবে গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন মোদী শ্বাহৰ গৃহ ৰাজ্য গুজৰাটৰ 26টা সমষ্টিৰ 25টাতে তৃতীয় পৰ্যায়ত হ'ব ভোটগ্ৰহণ গোৱাৰ 2টা সমষ্টিত 7 মে'ত নিৰ্বাচন উত্তৰ গোৱা আৰু দক্ষিণ গোৱাত দেখিবলৈ পোৱা হৈছে বিজেপি কংগ্ৰেছৰ দুমুখীয়া প্ৰতিদ্বন্দ্বিতা 7 মে'ত কৰ্ণাটকৰ 14টা সমষ্টিত ভোটগ্ৰহণ কংগ্ৰেছৰ আধিপত্য থকা দক্ষিণ ভাৰতৰ একমাত্ৰ ৰাজ্য হিচাপে কৰ্ণাটকৰ নিৰ্বাচন বিজেপিৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ ৰকিবুল হুছেইনৰ হৈ নিৰ্বাচনী প্ৰচাৰ দেৱব্ৰত শইকীয়াৰ নিৰ্বাচনী প্ৰচাৰ চলাই বিজেপিক তীব্ৰ কটাক্ষ দেৱব্ৰত শইকীয়াৰ বিলাসীপাৰাৰ ৰাণীগঞ্জত বদৰুদ্দিন আজমলৰ নিৰ্বাচনী প্ৰচাৰ কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ নিৰ্বাচনী প্ৰচাৰক চেৰ পেলালে আজমলে মঞ্চত ভাষণৰ পৰিৱৰ্তে ৰকিবুল হুছেইন গ' বেক ধ্বনি দিলে কংগ্ৰেছ আৰু ভূপেন বৰা কটাক্ষ আজমলৰ ভূপেন বৰাই নিৰ্বাচনৰ বাবে 11জনক ভাড়ালৈ অনা বুলি কটাক্ষ আজমলৰ
ঝাড়খণ্ডত প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত কংগ্ৰেছৰ বিৰুদ্ধে সৰব প্ৰধানমন্ত্ৰী কংগ্ৰেছ চৰকাৰৰ দিনত সংঘটিত উগ্ৰপন্থীৰ কুটাঘাতক লৈ সৰব হৈ পৰিল প্ৰধানমন্ত্ৰী মোদী আজ চিঙিমাৰীত এআইডিএফৰ সাধাৰণ সম্পাদক আমিনুল ইছলামৰ সংবাদমেল এআইডিএফ দলৰ এগৰাকী অধিবক্তাই উত্থাপন কৰা অভিযোগৰ বিৰুদ্ধে সংবাদমেল কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদৰ পক্ষে ল'লে এআইডিএফৰ বিধায়ক আমিনুল ইছলামে শ্বেৰমানৰ বিধায়ক পদ খাৰিজ প্ৰসংগত সৰব বিধায়কজন লোকসভা নিৰ্বাচনৰ ফলাফলক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছ ধুবুৰী যোৰহাট ডিব্ৰুগড় নগাঁও কৰিমগঞ্জত জয়ৰ ভৱিষ্যৎবাণী বিৰোধী দলপতি দেৱব্ৰত শইকীয়া দক্ষিণ শালমৰাত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে বিজেপি চৰকাৰক সমালোচনা কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ বৰপেটাত অনুপ চেতিয়াৰ নিৰ্বাচনী প্ৰচাৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি চৰকাৰক সমৰ্থন প্ৰাক্তন আলফা নেতা তথা উত্তৰ পূব খিলঞ্জীয়া গণমঞ্চৰ সভাপতি অনুপ চেতিয়াৰ দেশত পুনৰ বিজেপি চৰকাৰ গঠন হলে কাৰ্যকৰী নহ'ব আলফা চুক্তি এই আশংকা আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ অসমৰ ভাল হ'বৰ বাবে আৰু চুক্তিখন কাৰ্যকৰী হ'বৰ বাবে বিজেপিক সহায়ৰ কথা প্ৰকাশ কৰে অনুপ চেতিয়াই কংগ্ৰেছৰ কটাক্ষ পবিত্ৰ মাৰ্ঘেৰিটাৰ কংগ্ৰেছ এতিয়া প্ৰাইভেট লিমিটেড কোম্পানী বুলি কটাক্ষ বিজেপি নেতাজনৰ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ সভাত জনসমাগমক লৈ উৎসাহী বিজেপি 1 এপ্ৰিলৰ পৰা 100খনৰো অধিক নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী অন্তিম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া 4টা সমষ্টিত ভোটদানৰ হাৰ বাঢ়িব বুলিও আশাবাদী বাক্সাৰ জালাহৰ চক বজাৰত জি এছ পি দলৰ প্ৰাৰ্থী বিনীতা ডেকা নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ সমষ্টিত জয়ক লৈ প্ৰবল আত্মবিশ্বাসী প্ৰাৰ্থীগৰাকী মানুহৰ লগতে গ্ৰীষ্ম প্ৰবাহী দুহিছে জীৱ জন্তুকো তামিলনাডুৰ চিৰিয়াখানাত হাতীৰ জলকেলি গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ অৰিগনাৰ আন্না জুলজিকেল পাৰ্কত জলকেলিত ব্যস্ত হাতীসমূহ উত্তৰ ছিকিমত বাইক ৰেলী সীমান্ত পথ সংস্থা স্বস্তিকে উদযাপন কৰিলে 65সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে সংস্থাটোৱে ৰূপায়ণ কৰে একাধিক কাৰ্যসূচী মমবাতিৰ পোহৰত উজ্বলি উঠিল মণিপুৰ শান্তিৰ বাবে মণিপুৰবাসী অংশগ্ৰহণ কৰি মমবাতি প্ৰজ্বলনৰ কাৰ্যসূচীত ৰূপায়ণ কৰে মধ্যপ্ৰদেশত ভোটাৰৰ বাবে সজাগতা অনুষ্ঠান ইন্দোৰত বিশেষভাৱে সক্ষম লোকসকলে অনুষ্ঠিত কৰে সজাগতা অনুষ্ঠান উত্তৰাখণ্ডৰ ডেৰাডুনত পথ দুৰ্ঘটনাত নিহত 5জন ভয়ংকৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত আন এজন লোক কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ ভুৱা ভিডিঅ'ৰ গোচৰত এজনক গ্ৰেপ্তাৰ দিল্লী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অৰুণ ৰেড্ডী নামৰ এজনক নেপাল ভ্ৰমণ কৰিলে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে কাঠমাণ্ডুৰ পশুপতিনাথ মন্দিৰত আশী গ্ৰহণ কৰে দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ে প্ৰজ্বল ৰেভান্নাৰ অশ্লীল ভিডিঅ'ৰ গোচৰ সন্দৰ্ভত কৰ্ণাটকৰ মুখ্যমন্ত্ৰী ছিদ্দাৰামায়ালৈ পত্ৰ কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ জঘন্য অপৰাধত দোষীসকলৰ বিৰুদ্ধে গোচৰৰ ৰুজু কৰাৰ বিপৰীতে ভুক্তভোগীসকলক সমৰ্থন জনাবলৈ আহ্বান জনালে ৰাহুল গান্ধীয়ে শ্ৰেণীকোঠাৰ ভিতৰতে কণ কণ শিক্ষাৰ্থীৰ সন্মুখত সংঘাতত লিপ্ত হ'ল দুগৰাকী প্ৰশিক্ষয়িত্ৰী উত্তৰ প্ৰদেশৰ আগ্ৰাৰ এখন বিদ্যালয়ত সংঘটিত হ'ল এই দৃষ্টিকটু ঘটনা ব্ৰাজিলত তুষ্ক প্ৰকৃতি বান ভূমিস্খলনে তছনছ কৰিছে ব্ৰাজিলৰ দাক্ষিণাত্য অঞ্চল 37জনৰ প্ৰাণহানি কলকাতাৰ কাপোৰৰ কাৰখানাত ভয়ংকৰ অগ্নিকাণ্ড কলকাতাৰ চিনাৰ পাৰ্কৰ দাস ড্ৰোনাত সংঘটিত এই অগ্নিকাণ্ডৰ ঘটনা এইটো মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কৰেক্ট কোনো এটা সম্প্ৰদায়ে তেওঁ যোৱা 50 বছৰে সেই সুযোগ গ্ৰহণ কৰি আগবাঢ়ি গ'ল চিডুল কাষ্ট বা চিডুল ট্ৰাইবত অন্তৰ্ভুক্ত হোৱাৰ কাৰণে তেওঁ আগবাঢ়ি গ'ল আগবাঢ়ি মূল সুঁতি আন আগবঢ়া সম্প্ৰদায়ৰ লোকসকলৰ সৈতে সহৱস্থান গ্ৰহণ কৰিলে তেওঁৰ সন্তানে পুনৰ সেই ST SC বা OBCৰ সুবিধা পাব লাগেনে ইও এক প্ৰাসংগিক প্ৰশ্ন প্ৰিয় দৰ্শক এই আছিল আমাৰ বিশ্লেষণ মুছলমানসকলে সংৰক্ষণ পাব লাগেনে সংবিধানে কি কয় বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকে কি ভাবে আপোনালোকৰ মন্তব্য জানিব বিচাৰিম মুছলমানক সংৰক্ষণ দিয়াৰ সন্দৰ্ভত বা এনেই ভাৰতবৰ্ষত সামগ্ৰিকভাৱে সংৰক্ষণ ব্যৱস্থাটোৰ সন্দৰ্ভত আপোনালোকে মন্তব্য আগবঢ়াব পাৰে বিষয়টো যথেষ্ট জটিল এই বিষয়টোত সোমাই আছে বহুকেইটা সংবিধানৰ অনুচ্ছেদ বহুকেইটা উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক জাজমেণ্ট বহুকেইটা কনষ্টিটিউচনেল অৰ্ডাৰ বহুকেইখন আইন আৰু সেই আইনৰ যোগেদি গঠন হোৱা বহুকেইখন কমিছন সোমাই আছে আৰু নতুনকৈ যদি কোনোবা এটা সম্প্ৰদায় চিডুল ট্ৰাইবত অন্তৰ্ভুক্ত হ'ব লাগে তেতিয়াহ'লে ৰাজ্য চৰকাৰ এখনে যিখন ৰাজ্যত সেই জনগোষ্ঠীটোৱে বসবাস কৰে সেই ৰাজ্য চৰকাৰখনে ৰেকমেণ্ডেশ্যন পঠিয়াব লাগিব
ন্যাশনেল কমিশন ফর এসটি এসটির বা এসসির যদিহে এসটি মর্যাদা বিচারিছে ন্যাশনেল কমিশন ফর এসটি অনুমোদন লাগিব অনুমোদন লগার পিছত অনুমোদন লাভ করার পিছত আর জি আই সোমায় পড়ে রেজিস্ট্রার জেনারেল অফ ইন্ডিয়া অনুমোদন লাগিব তারপর গোটেই বিষয়টা কেবিনেটে যায় কেবিনেটর এপ্রুভেলর পিছত বিধেয়কখন সদনের মজিয়াত উত্থাপন হয় আর তারপর গৃহীত হওয়ার পিছত রাষ্ট্রপতির সিগনেচারের পিছত সেই সম্প্রদায়টে এস টির মর্যাদা লাভ করে এইটাই প্রক্রিয়া কিন্তু রাষ্ট্রপতি নিজাববীয়াকে 341 অনুচ্ছেদর সেকশন ওয়ানের যোগে রাষ্ট্রপতি নোটিফাই করবেন এস টি বা এস সি কোন অন্তর্ভুক্ত হব পারে বা কোন অন্তর্ভুক্ত হব নয় তেনে ধরনের অন্তর্ভুক্তির ক্ষমতা রাষ্ট্রপতিকে দিয়া আছে গতি সেই ধরনের গোটেই বিষয়বুর আগবাড়ি প্রিয় দর্শকে রিব লাগবে এই সন্দর্ভত আপনার মন্তব্য আগ্রহ পড়ে আপনার মন্তব্য আমার কারণে চালিকা শক্তি নির্বাচনের সময় এই বিষয়টে শিরোনাম দখল করার কারণে এক বিশ্লেষণ আগবার অবকাশ পালো মন্তব্য করব চাই থাকবে নিউজ18 অসম নর্থ ইস্ট ধন্যবাদ সাবধান রাজ্য কলেরা মহামারীর সংক্রমণ ডিব্রুগড়ত ধরা পড়েছে আক্রান্ত রোগী অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন কেইবাজনো রাজ্যত ভয়ঙ্কর ভয়াবহ রূপ লব নেকি কলেরা মহামারীয়ে কলেরা মহামারীত এই পর্যন্ত ডিব্রুগড়ত আক্রান্ত হয়েছে কেইবাজনো লোক আক্রান্ত প্রতিজনের দেহত ধরা পড়েছে ভাইব্রিও কলেরি বীজাণু সেই কথা আনুষ্ঠানিকভাবে যদিও বা রাজ্য সরকারের স্বাস্থ্য বিভাগে প্রকাশ করা নাই কিন্তু প্রকাশ করেছে এগারী চিকিৎসকে চিকিৎসা মহাবিদ্যালয়খনত বৃদ্ধি পোৱা আক্রান্তর সংখ্যাক লৈ উদ্বিগ্ন অসম চিকিৎসা মহাবিদ্যালয়ের জ্যেষ্ঠ চিকিৎসক শ্রীমন্ত মাধব জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে জনতার সজাগ সচেতনতার প্রতি লক্ষ্য রাখি সামাজিক মাধ্যমত প্রকাশ করেছে এক বিশেষ পোস্ট কলেরার এই ভয়ঙ্কর সংক্রমণের পৰা আপুনি হাত সারিবলৈ আপুনি হব লাগিব সজাগ আর সচেতন বিশেষজ্ঞ চিকিৎসকর মতে দূষিত খাদ্য মাখি আর অপরিষ্কার স্থানের খাদ্য গ্রহণ নকৰিব খাদ্য গ্রহণের সময় ধুই স্বচ্ছ নিকাভাবে গ্রহণ করিব হাত মুখ ধোয়ার লগতে গরম গরম খাদ্য গ্রহণ করবলে আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীৰ একমাত্র মানব স্বাস্থ্যের প্রতি লক্ষ্য রাখি জনতার সজাগ সচেতনতার বাবে বিশিষ্ট চিকিৎসকগৰাকীয়ে প্রকাশ করেছে এই কথা ইমানেই নহয় জনতায় এই রোগ প্রতিরোধ করবলৈ পরাপক্ষত বাহিরত খাদ্য গ্রহণ নকৰিবলৈ আহ্বান বাহিরত খাবলগা হলেও নতুনক রন্ধা গরম খাদ্যহে গ্রহণ করব নরন্ধা বস্তু যেনে ছাত্রী জাতীয় বস্তু নাখাব খোয়া অথবা রন্ধার আগত আর পরিবেশনের আগত ভালদরে সাবুনে হাত ধুবলৈ আহ্বান খোয়া বাসন বর্তন ভালদরে ধুইহে খাব খাদ্য আর খোয়া বাসন বর্তনত মাখি পড়বলৈ নিদিব উতলায় ঠান্ডা করা বা শোধিত পানিহে খাব বিশিষ্ট চিকিৎসকগৰাকীৰ এনে পরামর্শ গ্রহণ করার লগতে যদি কোনো লোকের দেহত ভাইব্রিও কলেরি রোগের লক্ষণ দেখা পায় তেন্তে ততাতয়াকৈ চিকিৎসকের পরামর্শ গ্রহণ করবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীৰ বলেন ভট্টাচার্যর রিপোর্ট নিউজ18 অসম নর্থ ইস্ট সাবধান রাজ্যত কলেরা মহামারীর সংক্রমণ ডিব্রুগড়ত ধরা পড়েছে আক্রান্ত রোগী অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন কেইবাজনো রাজ্যত ভয়ঙ্কর ভয়াবহ রূপ লব নেকি কলেরা মহামারীয়ে কলেরা মহামারীত এই পর্যন্ত ডিব্রুগড়ত আক্রান্ত হয়েছে কেইবাজনো লোক আক্রান্ত প্রতিজনের দেহত ধরা পড়েছে ভাইব্রিও কলেরি বীজাণু সেই কথা আনুষ্ঠানিকভাবে যদিও বা রাজ্য সরকারের স্বাস্থ্য বিভাগে প্রকাশ করা নাই কিন্তু প্রকাশ করেছে এগারী চিকিৎসকে চিকিৎসা মহাবিদ্যালয়খনত বৃদ্ধি পোৱা আক্রান্তর সংখ্যাক লৈ উদ্বিগ্ন অসম চিকিৎসা মহাবিদ্যালয়ের জ্যেষ্ঠ চিকিৎসক শ্রীমন্ত মাধব জ্যেষ্ঠ চিকিৎসকগৰাকীয়ে জনতার সজাগ সচেতনতার প্রতি লক্ষ্য রাখি সামাজিক মাধ্যমত প্রকাশ করেছে এক বিশেষ পোস্ট কলেরার এই ভয়ঙ্কর সংক্রমণের পৰা আপুনি হাত সারিবলৈ আপুনি হব লাগিব সজাগ আর সচেতন বিশেষজ্ঞ চিকিৎসকর মতে দূষিত খাদ্য মাখি আর অপরিষ্কার স্থানের খাদ্য গ্রহণ নকৰিব খাদ্য গ্রহণের সময় ধুই স্বচ্ছ নিকাভাবে গ্রহণ করিব হাত মুখ ধোয়ার লগতে গরম গরম খাদ্য গ্রহণ করবলৈ আহ্বান জ্যেষ্ঠ চিকিৎসকগৰাকীৰ একমাত্র মানব স্বাস্থ্যের প্রতি লক্ষ্য রাখি জনতার সজাগ সচেতনতার বাবে বিশিষ্ট চিকিৎসকগৰাকীয়ে প্রকাশ করেছে এই কথা ইমানেই নহয়
জনতাই এই রোগ প্রতিরোধ করবলৈ পরাপক্ষত বাহিরত খাদ্য গ্রহণ নকৰিবলৈ আহ্বান। বাহিরত খাবলগা হলেও নতুনকৈ রন্ধা গরম খাদ্যহে গ্রহণ করিব। নরন্ধা বস্তু যেনে ছাত্রী জাতীয় বস্তু নাখাব। খোৱা অথবা ৰন্ধাৰ আগত আৰু পৰিবেশনৰ আগত ভালদৰে চাবোনেৰে হাত ধুবলৈ আহ্বান। খোৱা বাচন বৰ্তন ভালদৰে ধুইহে খাব। খাদ্য আৰু খোৱা বাচন বৰ্তনত মাখি পৰিবলৈ নিদিব। উতলাই ঠাণ্ডা কৰা বা শোধিত পানীহে খাব। আই পি এলৰ 51 সংখ্যক মেচত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 24 ৰাণত জয়ী কলকাতা নাইট ৰাইডাৰ্ছ। প্ৰথমে বেটিং কৰি কলকাতা নাইট ৰাইডাৰ্ছে মুম্বাই ইণ্ডিয়ানছক দিছিল 170 ৰাণৰ লক্ষ্য, কিন্তু 145 ৰাণতে অল আউট মুম্বাই ইণ্ডিয়ানছ। সমৰকলাৰ এছিয়ান চেম্পিয়নশ্বিপত ব্ৰঞ্জৰ পদক লাভ কৰি দেশৰ লগতে অসম তথা যোৰহাটলৈ গৌৰৱ কঢ়িয়াই আনিছে ইমন গগৈয়ে। আবু ধাবিত অনুষ্ঠিত জু জিটছু সমৰকলা প্ৰতিযোগিতাত ভাৰতীয় ছিনিয়ৰ শাখাত প্ৰতিদ্বন্দ্বিতা কৰিছিল ইমনে। গলিয়াবোৰত কাৰাটেৰ প্ৰশিক্ষণত ব্যস্ত শিশুসকল ডাক্তৰ টি আও ক্ৰীড়াংকনত নিতৌ প্ৰশিক্ষণ লৈছে 200+ শিশু আৰু কিশোৰ কিশোৰীয়া। স্কটলেণ্ডৰ পোচাক পৰিধান কৰি মৰাণৰ চেপন কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীত গীত পৰিৱেশন জুবিন গাৰ্গৰ ন পুৰণি গীতেৰে জুবিনে মহিলে উপস্থিত দৰ্শকক। ডিগবৈ মুলিয়াবাৰীত ৰঙালী বিহু উদযাপন, ভাৰতীয় তেল নিগম অসম অইল সংমণ্ডলৰ বিষয়া কৰ্মচাৰীৰ উদ্যোগত বিহুৰ দুদিনীয়া কাৰ্যসূচী। নগাঁও জিলাৰ জাজৰীৰ মাজগাঁৱত হাতাম পুৰুষীয়া পৰম্পৰা ৰক্ষা কৰি উদযাপন কৰা হয় গোসাঁই উলিওৱা মেলা। পৰম্পৰা ৰক্ষা কৰি দিনজোৰা কাৰ্যসূচীৰে পালন গোসাঁই উলিওৱা মেলা। চৰকাৰী বিদ্যালয় আশাব্যঞ্জক খবৰ, হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফলত উজলিল চৰকাৰী খণ্ডৰ মাতৃভাষা মাধ্যমৰ বিদ্যালয়। শিৱসাগৰ ছোৱালী কলেজত ৰাষ্ট্ৰীয় পৰ্যায়ৰ আলোচনা চক্ৰৰ সামৰণি, দুদিনীয়া সূচীৰে অনুষ্ঠিত হোৱা আলোচনা চক্ৰৰ বিষয় আছিল অসমীয়া পৰম্পৰাগত খাদ্য আৰু পানীয়। নতুন ধানৰ খেতি কৰি দিশহাৰা শোণিতপুৰৰ কৃষক, বড়ো ধানৰ সলনি ওলাল মোনে মোনে পতান। মন্টুছ ডি চিডছ ইণ্ডাষ্ট্ৰীৰ পৰা কৃষকসকলে ক্ৰয় কৰিছিল শিৱা নামৰ ধানৰ বীজ। প্ৰতিবিঘা ভূমিতে কৃষকে বীজৰ নামত খৰচ কৰিছিল 8,000+ টকা। ডিফুৰ কুকুৰা পালনেৰে স্বনিৰ্ভৰ ছয় প্ৰাক্তন বিদ্ৰোহী সংগঠন। ডিফুৰ 5 মাইলত কাৰ্বি আংলং প্ৰাক্তন বিদ্ৰোহী ঐক্যমঞ্চ কে ই আৰ ইউ এফৰ উদ্যোগত কুকুৰা পোৱালি বিতৰণ অনুষ্ঠান। ৰাজধানী দিল্লীত NSE আৰু আৰক্ষীৰ মক ড্ৰিল, জৰুৰীকালীন পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ অনুশীলন ৰাষ্ট্ৰীয় নিৰাপত্তাৰক্ষী আৰু দিল্লী আৰক্ষীৰ। মুখ্যমন্ত্ৰীৰ প্ৰতি বাঢ়িছে মুছলমান লোকৰ আস্থা, মিডিয়া মেনেজমেণ্ট এণ্ড ৰিচাৰ্চ এছ'চিয়েচন জৰীপত প্ৰকাশ পাইছে এই তথ্য। শিৱসাগৰৰ ৰংপুৰ জ্যোতি ক্লাবত সংবাদমেলযোগে এই তথ্য প্ৰকাশ কৰে NMRA। আফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথত সকলো যান বাহনৰ চলাচল বন্ধ, প্ৰতিকূল বতৰৰ বাবে ডিমা হাছাও আৰক্ষী প্ৰশাসনে জাৰি কৰিলে নিৰ্দেশনা। শিৱসাগৰত ভাড়াঘৰত যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। শিৱসাগৰৰ নাওজান গাঁৱত এই ঘটনা, মৃত যুৱকজন বাবুল বৰ্মন, মৃতদেহৰ কাষত উদ্ধাৰ ড্ৰাগছৰ চিৰিঞ্জ, 2টা কণ্টেইনাৰ। তেজপুৰৰ বাম পৰ্বতীয়া পহুমৰা চুবুৰীত উদ্ধাৰ যুৱকৰ মৃতদেহ, মৃত যুৱকজন স্থানীয় প্ৰতাপ ৰাজবংশীৰ বুলি চিনাক্ত, যুৱকজনে অত্যধিক ড্ৰাগছ আসক্ত বুলি প্ৰকাশ কৰে ৰাইজে। হোজাইত 11 মে'ত অনুষ্ঠিত হ'ব ৰাষ্ট্ৰীয় লোক আদালত। লোক আদালতৰ লক্ষ্য হৈছে ন্যায়িক আদালতৰ অধীনস্থ বিভিন্ন গোচৰৰ তৎকালীন সমাধানৰ সুবিধা প্ৰদান কৰা। নাবালিকাক যৌন নিৰ্যাতন চলোৱা তহিদুল আলমক খেদি খেদি কৰায়ত্ব কৰিলে মোৰাজাৰৰ ৰাইজে। মোৰাজাৰ কৃষিপাম নিগমৰ পৰা ক্ষোভিত ৰাইজে তাহিদুল আলমক আটক কৰি চমজাই দিলে দেৱস্থান আৰক্ষী। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ ফলাফলক লৈ প্ৰচাৰ হৈছে ভুৱাকৈ, এই কথা জনালে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ ৰুগ্ন গোহাঁই বৰুৱাই। শীঘ্ৰেই ঘোষণা কৰা হ'ব চূড়ান্ত পৰীক্ষাৰ ফলাফল, তাৰিখ ঠিৰাং কৰিলে আনুষ্ঠানিকভাৱে জনোৱা হ'ব বুলি জনালে শিক্ষা সংসদে। মহাৰাষ্ট্ৰৰ ৰায়গড় জিলাৰ মহাদত হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাত পতিত হ'ল নিৰ্বাচনী প্ৰচাৰত ব্যৱহৃত হেলিকপ্টাৰ। শিৱসেনাৰ এগৰাকী নেতাক উঠাবলৈ যোৱাৰ সময়তে দুৰ্ঘটনাত পতিত, জঁপিয়াই প্ৰাণ ৰক্ষা পাইলটৰ। কামপুৰৰ বকুলগুৰিত সংঘটিত অমানৱীয় ঘটনা, 7 জনীয়া এটা দলে কাটি তহিলং কৰিলে এখন তামোলৰ বাগান। কামপুৰ বকুলগুৰিৰ ৰাশিদ আহমদ নামৰ লোকজনৰ বাৰীৰ তামোল গছ কাটি তহিলং কৰে 6 জনীয়া দুৰ্বৃত্তৰ দলটোৱে। ৰশিদ আহমদৰ ঘৰত নথকাৰ সুযোগ লৈ প্ৰায় এবিঘা মাটিৰ তামোল গছৰ পুতি কালি তহিলং কৰিলে ৰশিদ আহমদৰ জ্যেষ্ঠ ভাতৃৰ পৰিয়ালে। ধুমুহাত বিধ্বস্ত ধেমাজি, শিলাবৃষ্টিত ক্ষতি সাধন হোৱা পৰিয়ালৰ মাজত হাহাকাৰ পৰিস্থিতি, চৰকাৰক তাৎক্ষণিকভাৱে সাহায্য প্ৰদানৰ আহ্বান ভুক্তভোগী পৰিয়ালৰ। মহানগৰীত এসপ্তাহত 3টা চেইন চুৰি ঘটনা, মহানগৰীত আকৌ মহিলাৰ ডিঙিৰ পৰা কাঢ়িলে চেইন। মালিগাঁৱৰ পদুম্বৰীত পিষ্টল দেখুৱাই দুৰ্বৃত্তই কাঢ়িলে ডিঙিৰ চেইন। প্ৰাতঃ ভ্ৰমণলৈ যোৱা শিক্ষয়িত্ৰীৰ ডিঙিৰ পৰা চেইন কাঢ়িলে দুৰ্বৃত্তই।
বৈশিষ্ট্যৰ পদুমবৰীৰ বিনয় কুমাৰ তামুলি পথত পোৱা 6:40 এই ঘটনা এখন পালচাৰ বাইকত আহিছিল দুই দুৰ্বৃত্ত আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মিনু প্ৰভা হাজৰিকা মহানগৰীত অস্ত্ৰ শস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ এটা পিষ্টলসহ জব্দ বৃহৎ পৰিমাণৰ সক্ৰিয় বুলি নুনমাটিৰ যুৱনগৰৰ ভাড়াঘৰৰ পৰা গ্ৰেপ্তাৰ যুৱকজনক অন্তিম পৰ্যায়ৰ নিৰ্বাচনী যুঁজত গুৱাহাটীৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ বিজেপিক তীব্ৰ কটাক্ষ কৰি এখনৰ পিছত সিখন নিৰ্বাচনী সভাত ভাগ লৈছে প্ৰচাৰ চলাইছে মীৰা বৰঠাকুৰে কংগ্ৰেছ চৰকাৰৰ ক্ষমতালৈ আহিলে প্ৰতিগৰাকী মহিলাক দিব 2,500 টকা নিৰ্বাচনী প্ৰচাৰত এই ঘোষণা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাক কংগ্ৰেছৰ চৰকাৰ হলে 90 দিনৰ ভিতৰত সমগ্ৰ দেশত 30 লাখ চৰকাৰী চাকৰিত নিযুক্তি দিয়া হ'ব বুলি প্ৰতিশ্ৰুতি দিলে ভূপেন বৰাই তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাজত মাত্ৰ কেইটামান দিন দিনে নিশাই মাৰাথন প্ৰচাৰত নামিছে ৰথী মহাৰথীসকল 2 নম্বৰ ধুবুৰী লোকসভা সমষ্টিৰ দিনে নিশাই প্ৰচাৰ চলাইছে বিধায়ক অখিল গগৈয়ে বৃহস্পতিবাৰে নিশাৰ ভাগত ধুবুৰীৰ ডাঙিৰ চৰত কংগ্ৰেছৰ বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰব হৈ পৰে শিৱসাগৰৰ বিধায়কজন নিউজ 18ৰ বাতৰি প্ৰভাৱ ঠগ প্ৰবঞ্চক দালাল ৰূপী কিস্মত আলী ওৰফে ৰহিমুদ্দিনৰ বিৰুদ্ধে ওলাই আহিল কেইবাজনো লোক চাকৰি দিয়াৰ নামত ৰৌতাৰ এজন লোকৰ পৰা 2,00,000 টকা সৰহ হোৱাৰ অভিযোগ ঠগ প্ৰবঞ্চক দালাল ৰূপী কিস্মত আলী ওৰফে ৰহিমুদ্দিনে ৰৌতাৰ ঝাৰগাঁৱৰ মুশাৰফ হুছেইন নামৰ যুৱকজনৰ পৰা মাটিৰ সমস্যাৰ সমাধান কৰি দিয়াৰ বাবদ প্ৰায় 4,00,000 টকা লোৱাৰ অভিযোগ উত্থাপন হয় বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত দৃষ্টিনন্দন পৰিৱেশ গঁড়ৰ মুক্ত বিচৰণে আপ্লুত কৰিছে পৰ্যটকক বাঁহবাৰী ৰেঞ্জত এনে জিকিলে অসমত মাদ্ৰাছা খোলাৰ হুংকাৰ বদৰুদ্দিন আজমলৰ ভোটাৰক আকৰ্ষিত কৰিবলৈ গৈ অসমত 720খন মাদ্ৰাছা খোলাৰ প্ৰতিশ্ৰুতি দিলে আজমলে মহানগৰীৰ মাজমজিয়াত ডাম্পাৰৰ দুৰাত্মত তীব্ৰবেগী ডাম্পাৰে মহতিয়াই নিলে স্কুটি আৰোহীক দুৰ্ঘটনাত থিতাতে মৃত্যু স্কুটি আৰোহীজনৰ দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন ডাম্পাৰ চালকৰ যোৰহাট পৌৰসভাত বৃহৎ কৰ কেলেংকাৰী 2,00,000 টকা জমা হোৱা নাই পৌৰসভাৰ একাউণ্টত হোল্ডিং টেক্সৰ নামত সংগ্ৰহ কৰিছিল 2,00,000 টকা মিজোৰামৰ আইজলত বৃহৎ পৰিমাণৰ বিস্ফোৰক জব্দ মিজোৰামত উদ্ধাৰ 200 কেজি বিস্ফোৰক আইজলৰ চিলাইম ৱালত 1,622 ডাল জিলেটিন ষ্টিক 200টা ডিটনেটৰ উদ্ধাৰ নিৰাপত্তা বাহিনীৰ ভয়ংকৰ কুটাঘাটৰ পৰা ৰক্ষা পৰিল মিজোৰামৰ আইজল বিস্ফোৰকসহ এজনক গ্ৰেপ্তাৰ লগতে জব্দ কৰা হৈছে এখন বাহন মিজোৰামৰ আইজলত ধাৰাবাহিকভাৱে উদ্ধাৰ হৈছে নিষিদ্ধ ড্ৰাগছ পুনৰ আছাম ৰাইফলছ আৰু আৰক্ষীৰ যুটীয়া অভিযানত জব্দ হৈছে 4,18,60,000 টকাৰ হেৰইন ডিমা হাছাওত প্ৰকৃতিৰ কালৰূপ বানৰ বাবে 7খন ৰেলৰ চলাচল বাতিল 10 মে পৰ্যন্ত বাতিল কৰা হৈছে 7খন ৰেলৰ যাত্ৰা মঙলদৈত দুৰ্বৃত্তৰ আক্ৰমণৰ বলি হ'ল এজন ইউটিউবাৰ বৃহস্পতিবাৰে নিশাত দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত জনপ্ৰিয় ইউটিউবাৰ দীপজ্যোতি ডেকা মঙলদৈৰ বুঢ়াপাৰাত আক্ৰমণ কৰে ইউটিউবাৰগৰাকীক গোসাইগাঁৱৰ ৰাইমনাত বি পি এফ নেতা ৰিহন দৈমাৰীৰ নিৰ্বাচনী প্ৰচাৰ হাগ্ৰামা মহিলাৰীৰ নেতৃত্বত বি টি চিত শান্তি সম্প্ৰীতি আৰু উন্নয়ন সম্ভৱ হৈছে আৰু হাগ্ৰামা মহিলাৰীৰ দিনৰে পৰা বি টি চিত শান্তি অহা বুলিও মন্তব্য কৰে ৰিহন দৈমাৰীয়ে ডাম্পাৰ আৰু বাইক চালকৰ বাবে জৰুৰী নিৰ্দেশনা হোজাই জিলা প্ৰশাসনৰ পুৱা 6 বজাৰ পৰা নিশা 10 বজা পৰ্যন্ত ৰাষ্ট্ৰীয় আৰু ৰাজ্যিক ঘাইপথত চলাব নোৱাৰিব ডাম্পাৰ দুধনৈত 11খনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ গুৱাহাটী বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ গুৱাহাটী সমষ্টিত ৰাভা হাছং যৌথ মঞ্চৰ 18টা জনগোষ্ঠীৰ ৰাইজে বিজেপিৰ সপক্ষে এটা অতি সুন্দৰ পৰিৱেশ গঢ়ি তোলা বুলি মন্তব্য প্ৰাৰ্থীগৰাকীৰ মাজুলীৰ নতুন কমলাবাৰী সত্ৰত নাভূত নাশ্ৰুত ঘটনা জীৱন্ত অৱস্থাতে মৃত সজালে জ্যেষ্ঠ বৈষ্ণৱ ৰমাকান্ত মুদৈ বুঢ়া ভকতক আই পি এলৰ 51 সংখ্যক মেচত মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 24 ৰাণত জয়ী হ'ল কলকাতা নাইট ৰাইডাৰ্ছ ভূমি বিবাদক লৈ ৰূপহীৰ ভেৰভেৰিত গাঁৱত 2 ফৈদৰ মাজত প্ৰচণ্ড মাৰপিট মাৰপিটত 3 মহিলাসহ গুৰুতৰভাৱে আহত 4জন আৰু কোকৰাঝাৰত টি এম চিৰ হৈ প্ৰচাৰ চলালে জনপ্ৰিয় কণ্ঠশিল্পী তথা পশ্চিমবংগৰ মন্ত্ৰী বাবুল সুপ্ৰিয়ই বিজনী শ্ৰী দুৰ্গা কলনীৰ এখন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে বাবুল সুপ্ৰিয়ই বাবুল সুপ্ৰিয়ক সংগ দিলে ৰিপন বৰাই আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ